টকা উপাৰ্জন কৰাটো যিমান জৰুৰী সেই একে ধৰণে সঞ্চয় কৰাটো তাতকৈ বেছি জৰুৰী আপোনাৰ সৰু ভুল এটাই আপোনাৰ কষ্টৰে উপাৰ্জন কৰা ধন খালি কৰিব পাৰে মোবাইল এপ এটাইও আপোনাৰ পকেটৰ পইচা কাটি লৈ যাব পাৰে কেনেদৰে সম্ভৱ মই আপোনালোকক এই ভিডিঅ'ত জনাই আছো সাৱধান হওক কেনেদৰে বাছি থাকিব পাৰিব কি কৰিব নালাগে আটাইখিনি এই ভিডিঅ'তে চমুকৈ আপোনালোকে জানিব পাৰিব মই চিত্ৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলিলৈকে ভিডিঅ'টো যদি আপোনাৰ ভাল লাগে এটা লাইক কৰিব এনে ধৰণৰ সকলো ভিডিঅ' আপুনি সদায় পাই থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি লগতে যদি বেল আছে বেলটো দবাই ল'বলৈ একেবাৰে নাপাহৰিব মোবাইলত এপ্লিকেশন আমি সকলোৱে ব্যৱহাৰ কৰো কিছুমান ফ্ৰী হয় যদিও কিছুমানৰ বাবে টকা দি কিনিব লাগে যোৱা মাহত সিকিউৰিটি ৰিসাৰ্চাৰ ফাৰ্ম সোফোছে গুগলৰ সৈতে 14টা এন্ড্ৰইড এপৰ এখন তালিকা শেয়াৰ কৰি দাবী কৰিছে যে সেই এপবোৰে ব্যৱহাৰকাৰীৰ সৈতে ফ্ৰড কৰি আছে যাক পিছৱেৰ এপ বুলি কৈছে এই এপবোৰে আপুনি গম নোপোৱাকৈ সাবস্ক্ৰিপচনৰ নামত হাজাৰ হাজাৰ টকা কাটি লৈ যাব পাৰে ৰিপৰ্টত কুণ্ডলী এপৰ উদাহৰণ দি কৈছে যে এবাৰ মোবাইলত ইনষ্টল দিলেই সেই ফ্ৰড হৈ যাব পাৰে আপুনি যদি সাবস্ক্ৰিপচন নলও বুলি ভাবে বেক কৰি যদি দিয়ে তথাপিও সাবস্ক্ৰিপচন হৈ যাব $70তকৈ বেছি টকাকৈ প্ৰতিজন ব্যৱহাৰকাৰীৰ পৰা কাটাৰ তথ্য আহিছে বহুতো এনে ধৰণৰ এপ্লিকেশন PlayStore পৰা আঁতৰাই দিয়া হৈছে যদিও নতুন এপ্লিকেশন এটা মোবাইলত ইনষ্টল কৰাৰ আগত আপুনি সাৱধান হ'ব Google PlayStore পৰা এই কেইটা এপ্লিকেশন শেহতীয়াকৈ নাইকা কৰা হৈছে যদিও আৰু নতুনকৈ 34টা এপ্লিকেশনৰ বিষয়ে আজি তথ্য আহিছে যদি আপোনাৰ মোবাইলত ইনষ্টল হৈ আছে তেন্তে এতিয়াই ডিলিট কৰক এই এপ্লিকেশন কেইটা এইকেইটা এপে আপোনাক বিভিন্ন ধৰণে অপকাৰ কৰিব পাৰে এপ্লিকেশন গেটাৰ নাম মই আটাই গেটা আপোনালোকক কৈ দিছো আৰু যদি আপুনি এপ্লিকেশনটোৰ গেটাৰ নাম যদি আপুনি সিৰিয়ালি শুনি থাকিব নিবিচাৰে তেনেহলে ডেসক্ৰিপচনত এটা লিংক দিম তাতে আপুনি আটাই গেটা এপ্লিকেশনৰ নাম জানিব পাৰিব গতিকে আপোনাৰ মোবাইলত যদি এপ্লিকেশন গেটা ইনষ্টল হৈ আছে তেনেহলে এতিয়াই আনইনষ্টল কৰিব প্ৰথম যেটো এপ্লিকেশন সেই এপ্লিকেশনটো হৈছে কম্প্ৰেছ ভিডিও তাৰ পাছত ডাইনামিক ওয়ালপেপাৰ Geometrics wallpaper, Moji font, তাৰ পাছত আছে Montage help you make cool videos, My Replica 2, ethnic origin celebrity look, Old Me simulate old face, photo converter, file converter and JPG converter, prank call fake celebrity call ownage, তাৰ পাছত recover deleted photos, search by image, তাৰ পাছত video magician, xlip Zionia wallpaper তাৰ পাছত নতুন যি 34টা এপ্লিকেশনৰ লিষ্ট আহিছে তাৰ ভিতৰত প্ৰথম যেটো এপ্লিকেশন হেতু হৈছে all good pdf scanner mint leaf message private message unique keyboard fancy font and free emotions এইকেইটা আছিল এপ্লিকেশন যি কিটা এপ্লিকেশন বৰ্তমান প্লে ষ্ট'ৰ পৰা নাইকিয়া কৰি দিয়া হৈছে যদিও আপোনাৰ মোবাইলত ইনষ্টল হৈ থাকিব পাৰে যদি ইনষ্টল হৈ আছে তেন্তে এতিয়াই আপোনাৰ মোবাইলৰ পৰা ডিলিট কৰি দিয়ক এতিয়া হয়তো আপোনালোকৰ মনত প্ৰশ্ন আহিব পাৰে যে কাৰ্ড ডিটেইলছ নাইবা বেংকৰ তথ্য নজনাকৈ কেনেকৈ এপ এটাই আপোনাৰ একাউণ্ট খালি কৰিব পাৰে হয় এটা বহুতেই ভাল প্ৰশ্ন মনত ৰাখিব যে বিভিন্ন কাৰণত আজিকালি সাবস্ক্ৰিপচন লবলৈ গুগল প্লে ষ্টৰত বহুতে গেমৰ যিবোৰ কইন চইন থাকে সেইবোৰ কিনিবৰ কাৰণে হোক বা এটা এপ্লিকেশন কিনিবৰ বাবে নিজৰ যি কাৰ্ড ডিটেইলছ হয় কাৰ্ড ডিটেইলছ তাতে সেভ কৰি দিয়ে আৰু সেভ হৈ থকা একাউণ্টৰ তথ্যৰে আপোনাৰ একাউণ্টৰ পৰা টকা কাটি নিব পাৰে গতিকে মন কৰিব যে প্লে ষ্ট'ৰ পৰা যেন কাৰ্ডৰ তথ্য যেটো হয় সেইটো পেমেন্ট মেথডৰ পৰা আপুনি ডিলিট কৰি দিব আপোনাৰ যিখন কাৰ্ড ডিটেইলছ তাতে সেভ হৈ আছে সেই সেভ কৰি কেতিয়াও না ৰাখিব আশা কৰিছো ভিডিঅ' দিয়া ইনফৰমেশনখিনি আপোনালোকৰ সকলোৰে ভাল লাগিল সকলোকে ফেসবুক হোৱাটছএপৰ জৰিয়তে শেয়াৰ কৰিব যাতে সকলোৱে সাৱধান হৈ নিজৰ কষ্টৰে উপাৰ্জন কৰা যিখিনি ধন আছে সেই ধনখিনি ফ্ৰড হোৱাৰ পৰা বাচাব পাৰে অন্য এটা বেলেগ ভিডিঅ'ত আমি আকৌ লগ পাম ধন্যবাদ জয় অসম